নমস্কাৰ স্বাগতম জনাইছো মোৰ এই ইউটিউব চেনেললৈ আজি আনবক্সিং এটা ভিডিও বনাবলৈ গৈ আছো আনবক্সিং কিতাপৰ মই সাধাৰণতে কিতাপৰ আনবক্সিং কৰো আপোনালোকে হয়তো জানে আগৰ ভিডিওবোৰ চাইছে আজি এখন কিতাপ আপোনালোকৰ আগত আনবক্সিং কৰিম যোৱাকালি মই এটা ভিডিও দিছিলো হেতু ভিডিও চাব পাৰে আপোনালোকে আসাম মেডিকেল যিবোৰ সাৰ্ভিস সেই সাৰ্ভিসৰ যিবোৰ এক্সাম হ'ব সেই এক্সামবোৰৰ ৰিলেটেড এটা টপিক লৈ কালি এটা ভিডিও বনাইছিলো আৰু বুকবোৰৰ ডিটেইলছ দিছিলো কি পঢ়িলে আপোনাৰ পৰীক্ষাটোৰ বাবে ভাল হ'ব আৰু কি আপুনি ল'ব পাৰে তাত পাৰচেজ কৰিব পাৰে মোৰ ডেসক্ৰিপচনত সম্পূৰ্ণ লিংক দিয়া আছে কিতাপবোৰৰ আৰু আজি মই এখন তেনেকুৱা ধৰণৰ ৰিলেটেড বুক আনবক্সিং কৰিম সেই আনবক্সিং কৰিবলৈ লৈছো আপোনালোকক পলিথিনৰ পৰা আনবক্সিং কৰি দেখাম কিয়নো যেহেতু ফ্লিপকাৰ্টৰ পৰা আনিছিলো ফ্লিপকাৰ্টৰ বক্সটো অতৰাই পেলালো এতিয়া পলিথিনৰ মাজত আছে পলিথিনৰ মাজৰ পৰা আনবক্সিং কৰিছো আপোনালোকে চাওক এখন হৈছে মানোৰামা ইয়েৰ বুক 2022 এখন আপোনালোকৰ বাবে বহুতে হেল্পফুল কিতাপ হয় কম্পিটিটিভ এক্সামৰ বাবে হওক এপিএসসি বাবে হওক ইউপিএসসি বাবে হওক অল বেংক এক্সামিনেশনৰ কাৰণে হওক বা আগন্তুক আহি থকা যিবোৰ পৰীক্ষা সেইবোৰৰ বাবে হওক সকলোৰ বাবে এখন হেল্পফুল বুক হয় ইয়াত কাৰেন্ট এফেয়াৰ্স আছে জিকে আছে সমগ্ৰ দেশৰ কথা আছে বিভিন্ন ধৰণৰ টপিক আছে আৰু লোকেশনৰ কথা হওক সকলো ডিটেইল আছে তেও মই আপোনালোকক কন্টেন্টবোৰ অলপ পঢ়ি শুনাই দিব বিচাৰিছো আপোনালোকে শুনিব কন্টেন্ট বিলাক আপোনালোকক দেখাবলৈ অসমৰ্থ কিয়নো পোহৰটো বেছি হৈ যায় আৰু ইয়াত স্ক্ৰিনত নাহে গতিকে আপোনালোকক মই পঢ়িয়ে শুনাইছো প্ৰথম কন্টেন্টটো আছে ইন্ডিয়া এণ্ড দা ৱৰ্ল্ড তাত আছে লেটাৰ টু ইয়াং ইণ্ডিয়াছ বাই প্ৰেসিডেন্ট অফ ইণ্ডিয়া ৰামনাথ কোবিন্দ গংগায়ান ইণ্ডিয়া হিউমেন স্পেচ মিছন সেকেন্ড ইউনিটটো আছে তাৰ পিছত আই গল কাৰেন্ট এফেয়াৰ সেকশনত কি কাৰেন্ট এফেয়াৰ্স আছে আপোনালোকক ইয়াত কাৰেন্ট এফেয়াৰ্স ইণ্ডিয়াৰ সমগ্ৰ কাৰেন্ট এফেয়াৰ্স আছে এক বছৰত যিবোৰ ঘটনা ঘটি গল সেইবোৰ ইয়াত লিপিবদ্ধ আছে আপুনি এখন কিনিলে সেইকাৰণে আপোনাৰ বাবে হেল্পফুল হ'ব তাৰ পিছত আছে কাৰেন্ট এফেয়াৰ্স ৱৰ্ল্ডৰ আছে কিছুমান ৱৰ্ল্ডৰ যিবোৰ সাম্প্ৰতিক সময়ত ঘটি আছে সেইবোৰ কথা ইয়াত সোমাই আছে আপুনি এখন কিনিলে সেইকাৰণে উপকাৰ হ'ব আপোনাৰ বাবে তাৰ পিছত ডেথ ইণ্ডিয়া আছে যিবোৰ মৃত্যুৰ খবৰ সেই মৃত্যুৰ খবৰবোৰ কৰোনা কালত কিমান মৃত্যু হ'ল কিমান কি হ'ল এইবোৰ ইয়াত সোমাই আছে এই কিতাপখনত তাৰপিছত নিউজ মেকাৰ প্লেচেছ ইন নিউজ এখিনি কাৰেন্ট এফেয়াৰ্স ৰিলেটেড টপিক আৰু আছে মই ভিডিওটো দীঘলীয়া কৰিব নিবিচাৰো কিতাপখন আনবক্সিং কৰি দেখালো কিতাপখনৰ কিছুমান টপিক মই দেখাই দিছো এখন আপুনি পঢ়িলে কুইজৰ কাৰণে ইমপ্ৰুভ হ'ব কুইজ দিবৰ বাবে ভাল হ'ব আপুনি ইয়াত সায়েন্সৰ কথা হওক মেডিচিনৰ কথা হওক সব কথা পাব ইনফৰমেশন টেকনলজিৰ কথা পাব তাৰ পিছত ইউনিভাৰ্স আৰ্থ এণ্ড স্পেচৰ কথা জানিবলৈ পাব জেনাৰেল নলেজ ইন্টাৰনেশ্যনেল ৰিলেচনৰ কথা জানিব পাৰিব ইন্টাৰনেশ্যনেল ৰিলেচন তাৰপিছত স্কিল ডেভেলপমেন্টৰ বিষয় জানিবলৈ পাব ইণ্ডিয়ান ষ্টেটবোৰৰ বিষয় জানিব সকলো আছে নথকা একোৱে নাই গতিকে এখন কিতাপ আপুনি কিনি থলে পিছলৈকে দৰকাৰ হ'ব প্ৰতিটো বছৰতে ওলাই এই 2022 খন মই লৈছো 2022 খন ললে আপুনি এই বছৰ যিবোৰ পৰীক্ষা দিব বা আগলৈ যিবোৰ পৰীক্ষা দিব এইখনত বহুত কথা পাব আপুনি এখন পাৰচেজ কৰক আপোনাৰ বাবে হেল্পফুল হ'ব আজিৰ ভিডিওটো ইমানেই আপোনালোকক কিছুমান কন্টেন্ট দেখালো আৰু মই ডেসক্ৰিপচনত লিংকটো দি দিম তাৰ পৰা আপুনি কিনিব পাৰিব বুকখন ধন্যবাদ আজিৰ ভিডিওটো কেনে পালে জনাব